সৰস্বতী পূজা, সৰস্বতী পূজা উপলক্ষে ৰাজ্যৰ যিসমূহ শিক্ষা অনুষ্ঠান আছে সকলো শিক্ষা অনুষ্ঠানতে এতিয়া বাগদেৱী বন্দনাৰে মুখৰিত হোৱা দেখিবলৈ পোৱা গৈছে। আৰু মই বৰ্তমান যিহেতু উপস্থিত আছোঁ কটন বিশ্ববিদ্যালয়ত, মোৰ সতীৰ্থ সাংবাদিক ধনজিতে প্ৰথমে পৰিৱেশ দেখুৱাব। এয়া কটন বিশ্ববিদ্যালয়ৰ দৃশ্য। যদি ৰাতিপুৱাৰ কিছু বতৰ যদিও কিছু সেমেকা আছিল, তাৰপিছতে বতৰ ফৰকাল হোৱাৰ লগে লগে সকলো যি কটন বিশ্ববিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰী আছে বা প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল আছে সকলো ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে কটন বিশ্ববিদ্যালয় এক প্ৰকাৰ উখল মাখল পৰিৱেশ বুলি ক'ব লাগিব। এয়া হৈছে কটন বিশ্ববিদ্যালয়ৰ দৃশ্য। সকলো ছাত্ৰ ছাত্ৰী লোকসকল ওলাই অহা দেখিবলৈ পোৱা গৈছে। যি জ্ঞানৰ অতীতে যি সৰস্বতী দেৱী বা দেৱী পূজা অৰ্চনা কৰিবৰ কাৰণে এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। মই পোনে পোনে এগৰাকী যুৱতী মই তোমাৰ ওচৰত প্ৰথমে আহিছোঁ, কেনেকুৱা লাগিছে? বিৰাট ভাল লাগিছে। চবেই ইমান ধুনীয়াকৈ খাচী কাচি আহিছে, চবকে চাই বিৰাট বেছি ভাল লাগিছে। বতৰ সেঙা হৈছে, ৰ'দ ওলাইছে, তাকে বিৰাট ভাল লাগিছে। ইমান ভয় লাগিছে যোৱাকালিৰ পৰা, কি হয়, বৰষুণ দিলে কেনেকৈ ওলাম। ভাল লাগিছে, ভগৱানে বিচাৰ মতে কৰিছে। সকলো লোক এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। যদি কিছু যদি কোনোবাই যদি মাক পূজা অৰ্চনা কৰা লাগিছে, আন কিছুৱে আকৌ ফটো উঠাত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে। কাৰণ এনেদৰে এতিয়া সকলো লোক সাজু হোৱা দেখিবলৈ পোৱা গৈছে। আৰু এয়া হৈছে কটন বিশ্ববিদ্যালয়ৰ দৃশ্য। পৰা মই পোনপটীয়া সম্প্ৰচাৰ যোগে দেখুৱাই আছোঁ। যদিও ৰাতিপুৱা ভাগত যিটো বতৰ যিটো সেৰেঙা হৈছিল, তথাপিও ফৰকাল হোৱাৰ লগে লগে এনেদৰে সকলো লোক ওলাই অহা দেখিবলৈ পোৱা গৈছে। এয়া কটন বিশ্ববিদ্যালয়ৰ পৰা মই পোনপটীয়া সম্প্ৰচাৰ যোগে দেখুৱাই আছোঁ। এয়া হৈছে কটন বিশ্ববিদ্যালয়ৰ সৰস্বতী মাক যি পূজা অৰ্চনা কৰা দেখিবলৈ পোৱা গৈছে। সকলো যিসকল ছাত্ৰ ছাত্ৰী আছে, ছাত্ৰ ছাত্ৰীসকল এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। মই আৰু ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকৰ সৈতে কিছু কথা মই পাতিবলৈ চেষ্টা কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা লাগিছে? ভাল লাগিছে, আৰু বতৰটো বৰষুণ দিব বুলি ভাবিছিলোঁ, এতিয়া ঠিক কৰিলে চব ভাল লাগিছে। আৰু এনেদৰে যদিও ৰাতিপুৱা ভাগত যদি বতৰ সেঙা আছে, তেওঁলোকে ভয় ভয় ভাৱ হৈছে, তাৰপিছত যেতিয়া ৰ'দ ওলোৱাৰ লগে লগে সকলো লোক এনেদৰে সাজি কাচি হোৱা দেখা যায়। এজন একো ধুনীয়া যুৱক সাজি কাচি আহিছে, আজি সৰস্বতী ধুনীয়াকৈ সাজি কাচি আহিছে, বহুত বেছি ভাল লাগিছে। তাৰপিছত আৰু মানে বহুত প্ৰিপেৰেশ্যন কৰি আছিলোঁ আৰু, মানে বতৰটো যোৱাকালি এনেকুৱা আছিল, মানে ভবা নাছিলোঁ যে ইমান ধুনীয়া ৱেডাৰ হ'ব, তো মানে বহুত বেছি ভাল লাগিছে। ইমান দিনৰ প্ৰস্তুতি চলাইছে? মইতো 1 মান্থ আগৰ পৰাই প্ৰস্তুতি চলাই আছোঁ। থেংক ইউ। আৰু ইতিমধ্যে যিটো সৰস্বতী পূজা বুলি ক'লে কটন বিশ্ববিদ্যালয়ৰ এটা নৈতিক মাদকতা আছে, আৰু বহুত লোক এনেদৰে এতিয়া সকলো লোক সাজি কাচি অহা দেখিবলৈ পোৱা গৈছে। সত্যজিত সঞ্জয় আচলতে খুব সুন্দৰ মন্তব্য প্ৰদান কৰিছে। এমাহ পূৰ্বৰে পৰা আচলতে সৰস্বতী পূজাৰ প্ৰস্তুতি, সেই কথা আচলতে অস্বীকাৰ কৰিব নোৱাৰি, কাৰণ ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক জীৱনত সৰস্বতী পূজাৰ যি মাদকতা, সেই মাদকতাই সুকীয়া। আৰু যি পৰিৱেশ দেখুৱাইছে, যি মন্তব্য শুনাইছে আচলতে সঞ্জয়, এই মুহূৰ্তত যদি সম্ভৱ হয় মই অলপ সমগ্ৰ পৰিৱেশটো চাব বিচাৰিম। কটন বিশ্ববিদ্যালয়ত কেনেকুৱা ভিৰ বৰ্তমান, গোটেই পৰিৱেশটো অকণমান আপোনাৰ জৰিয়তে চাবলৈ বিচাৰিম আৰু মন্তব্য ল'বলৈ যত্ন কৰিম। ধৰক আচলতে সৰস্বতী পূজা বুলি ক'লে যি শৈশৱৰ সৰস্বতী পূজা আৰু বৰ্তমানৰ সৰস্বতী পূজা কিছু পাৰ্থক্য আছে, কাৰণ তেওঁলোকে প্ৰাথমিক বিদ্যালয়ৰ সৰস্বতী পূজাৰ লগত কলেজ বা মহাবিদ্যালয়ৰ সৰস্বতী পূজাৰ কিছু পাৰ্থক্য দেখা যায়। গতিকে অকণমান মন্তব্য ল'ম আৰু গোটেই পৰিৱেশটো বা সঞ্জয় চাম। প্ৰথমে দৃশ্যাংশলৈ দেখুৱাই ল'ব বিচাৰিছোঁ। এয়া হৈছে কটন বিশ্ববিদ্যালয়ৰ বাহিৰৰ দৃশ্য দেখুৱাইছোঁ। সকলো লোক এনেদৰে ওলাই আহিছে, সাজি কাচি ওলাই আহিছে, আৰু বহুতে যি সৰস্বতী পূজা, যিটো সৰস্বতী পূজা বুলি ক'লে অন্য মাদকতা আছে, বহুতে বহু দিনৰ পৰাই যি প্ৰস্তুতি সাজোন কাচনৰ পৰা আদি কৰি সকলো প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে। মই যদি কওঁ একেবাৰে ছোৱালী ক্ষেত্ৰত ক'লে ভুল হ'ব, এক প্ৰকাৰ কিন্তু ল'ৰাসকলে কিন্তু সাজি কাচি অহা দেখিবলৈ পোৱা গৈছে। সকলো লোক সাজি কাচি অহা দেখিবলৈ পোৱা গৈছে। মই তোমাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা প্ৰস্তুতি এবাৰ? এইবাৰ প্ৰস্তুতি ঠিকেই চলিছে, বতৰটোৱে অলপ ডিষ্টাৰ্ব দিছিলে যিহেতু, কিন্তু এতিয়া যি চাগে আৰু বৰষুণ নহ'ব, কিন্তু এতিয়ালৈ ঠিকেই চলি আছে। আৰু আমাৰ অকল কটনৰ ষ্টুডেণ্ট বুলিয়ে নহয়, হেণ্ডিকৰ ষ্টুডেণ্টো ইয়াত আহে, বিবৰুৱা ষ্টুডেণ্টো ইয়াত আছে, গোটেইখিনি আহিছে। তো এতিয়া আগৰ মানে যোৱা বছৰ আগৰ এটা পৰিৱেশ আছিলে, তো সেইটো এতিয়া তেনেকুৱা লাগিছে। আৰু এনেদৰে সকলো এনেদৰে সাজি কাচি অহা দেখিবলৈ পোৱা গৈছে। মই আৰু যুৱক যুৱতীসকল তেওঁলোকৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম। মই তোমাৰ ওচৰলৈ আহিছোঁ, ভণ্টি মই তোমাৰ ওচৰলৈ আহিছোঁ, কেনেকুৱা বহুতে বিৰাট ভাল, কিন্তু এবাৰ আৰু বতৰে অলপ অসুবিধা জনাইছিল যদিও এতিয়া বতৰটো ভাল কৰিলে, গতিকে আহিলো আৰু। স্কুলীয়া জীৱনৰ সৰস্বতী পূজা আৰু বিশ্ববিদ্যালয় জীৱনৰ সৰস্বতী পূজা বহুত পাৰ্থক্য। মানে স্কুলত আগতে গৈছিলো, মা দেউতাহঁতৰ লগত গৈছিলো, পূজা কৰিছিলো, এতিয়া এবাৰ অকলে আহিছো, চ' আশা ভালেই আৰু। থেংক ইউ। এয়া হৈছে কটন বিশ্ববিদ্যালয়ৰ পৰা মই পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছোঁ। প্ৰথম বাহিৰৰ দৃশ্যটো দেখুৱাই আছোঁ। সকলো লোক, ল'ৰা ছোৱালী যিও ছাত্ৰ ছাত্ৰী, সকলো লোক এনেদৰে সাজি কাচি অহা দেখিবলৈ পোৱা গৈছে। আৰু
সকলোৱে যিহেতু দেখিবলৈ পোৱা গৈছে ৰাতিপুৱা পাকত যিহেতু বতৰ যদি কিছু খেৰেঙা আছিলে, তাত যেতিয়া বতৰ যদি ফৰকাল লগতে এনেদৰে সকলো লোক সাজি কাজি অসম বিশ্ববিদ্যালয় সাজি কাজি হোৱা দেখিবলৈ পোৱা গৈছে।